হেল্ল' গাইজ, বলক আজি নামঘৰলৈ যাওঁ। এয়া আমাৰ নিশা ৰাতি, আমাৰ গাঁওখনি আপোন গাঁও, এক নং তেজি গাঁও। এয়া নামঘৰৰ সন্মুখ, নামঘৰৰ মিণ্টু আৰ্দলিখন। আজি নামঘৰত, আমাৰ নামঘৰত এখন ডাঙৰ তিথি হৈ আছে। ইয়াৰ ভকতবৃন্দই জুই আমেজ লৈ আছে। আজি মই আপোনালোকক দেখুৱাম মৰাণ জনজাতিৰ সংস্কৃতি, যি গায়ন বায়ন। বলক চাওঁ। ইয়াৰ আমাৰ নামঘৰৰ চাৰিওফালৰ পৰিৱেশ, নামঘৰৰ মজিয়াত গায়ন বায়ন। তো আচলতে আজি আমাৰ নামঘৰত এখন তিথি হৈ আছে। পুহ মাহত এই তিথিখন আয়োজন কৰা হয়। যাক এয়া ভকতসকলে, গাঁৱৰ মানুহবিলাকে পূৰ্বৰে পৰাই পুহ তিথি বুলি কৈ আহিছে। পুহ তিথি আজি আমাৰ নামঘৰত আয়োজন কৰি আছে। ইয়াতেহে আমাৰ ভকতবৃন্দই নিজা পৰম্পৰা, যি সাজপাৰ, সেয়া সাজপাৰ, মৰাণসকলৰ সাজপাৰ পৰিধান কৰিছে। সাজপাৰ পৰিধান কৰি তাল, মৃদং আদি লৈ ৰাজজাত পৰিৱেশন কৰি আছে। ৰাজজাত পৰিৱেশন কৰি আপোনালোকে এই ফটোখন দেখিছে। এয়া শংকৰদেৱৰ এখন আলোকচিত্ৰ ইয়াতে সজাই থৈছে। এজন মহাপুৰুষ জন্ম হৈছিল 1449 চনত চাগে, যিজনে আমাৰ অসমত নৱবৈষ্ণৱ ধৰ্ম, বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিল, নামঘৰ প্ৰতিষ্ঠা কৰিছিল। এই মহান ব্যক্তিজনৰেই, এই মহান পুৰুষজনৰেই এইবিলাক নিদৰ্শন।
এইফালে ভকতবৃন্দই জাননী দিছে যে যজ্ঞ যি জয়গুৰু ঘৰত সেৱা কৰিবলৈ জাননী দিছে, যিহেতু এই নামঘৰত আমাৰ গাঁৱৰ মানুহবিলাকে সেৱা কৰিবলৈ আহে। আপোনালোকে এই মাজত দেখাজনেই হৈছে আমাৰ গাঁওখনৰ বৰবুঢ়া বৰভকত। আমাৰ গাঁৱত এই ভকতজনক বৰবুঢ়া বুলি কোৱা হয়। আমাৰ সমাজত, মৰাণ সমাজত, নামঘৰৰ যিজন মুখিয়াল মূল মানুহজনেই হৈছে আমাৰ বৰবুঢ়া। ইয়াতে আমাৰ গাঁৱৰ মানুহবিলাকে সেৱা কৰিবলৈ আহে, নিজৰ মনোবাঞ্ছা পূৰণাৰ্থে, নিজৰ যি আশা সপোন এইবিলাক পূৰণাৰ্থে ভকতসকলৰ পৰা আশীৰ্বাদ বিচাৰি আহে। ইয়াতে এইফালে আমাৰ খোৱাৰ ব্যৱস্থা কৰা হৈছে এবাৰ নামঘৰত পোহৰ তিথিত। এইফালে আমাৰ গাঁৱৰ মহিলাসকলে শাক কাটি আছে, এইফালে আমাৰ গাঁৱৰ যুৱকসকলে এয়া কামত ব্যস্ত মই দেখিবলৈ পাইছে। এইবিলাক গাঁৱৰ যুৱক আমাৰ মাজে মাজে ৰখাল আদ্ৰা কথা বতৰা ওলাইছে ডেকাসকলৰ। আমাৰ ডেকাসকলৰ কামাজে মাজে কিছু কথা ৰখাল কথা ওলাইছে। ইফালে আমাৰ ভকতসকলে খাবলৈ আহিছে, কিছুৱে খায়ে আছে। চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে। যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইয়াতে সামৰোঁ। পুনৰ নতুন এটা ভিডিঅ'ত আপোনালোকক লগ পাইছোঁ।
আজিলৈ বাই বাই।